নমস্কাৰ ৰাইজসকল, ৱেলকাম টু মাই নেক্সট ব্লগ। চ' এইবোৰ আপোনালোকে চাব পাৰে। আজি আমি হেণ্ডিক্ৰাফ্ট এখন ক'ৰপ'ৰেশ্যনলৈ আহিছোঁ, লিমিটেড। চ' আপোনালোকে চাব পাৰে এইবোৰ হাতৰ বনোৱা বস্তু দেখিছিলেগৈ। চ' এইটো হ'ল নৰ্থ ইষ্টাৰ্ণ হেণ্ডিক্ৰাফ্ট এণ্ড হেণ্ডলুম ডেভেলপমেণ্ট ক'ৰপ'ৰেশ্যন লিমিটেড, যোনটো গড়চুকত আছে। এইটো মেনেজিং ডাইৰেক্টৰৰ ৰুম হয়, ওপৰত আপোনালোকে চাব পাৰে। চ' এইবোৰ ষ্ট্ৰিং টফ হাউচ হয়, ইয়াতে কাৰোবাৰ ফটো চটো ফ্ৰেম লগাব পাৰে, চাব পাৰে। ঠিক আছে, এইটো আপোনাৰ গড়চুকতে পৰে। আপোনাৰ যদি লখৰা চাইডৰ পৰা আহে, লেফ্ট ছাইডে পৰিব, আৰু জালুকবাৰী হৈ আহিলে ৰাইট ছাইডে পৰিব। এইটো চাগে এইটো ফটো শ্বুট এৰিয়া। চ' এইটো কোনোবা যদি আহিছে ফটো তুলিব পাৰিব। চ' অলপ সোনকালতে আহিছোঁ আমি, এইটো ইনষ্টল খোলা নাই। বাকী এইবোৰ ইনষ্টলত আমি যাম, ক'ত কি আছে কি আমি এক্সপ্ল'ৰ কৰোঁ। চ' কাপোৰ চাপোৰ থাকিব। চ' আপোনালোকে আহক আৰু এনজয় কৰিব। এইটো দেখিছে, এতিয়া আপোনালোকে হোলচেল ৰেটত আপোনালোকে বস্তু চস্তু পাব, কাপোৰ চাপোৰ। আপোনালোকে আহিব, আহি পেলাই ইয়াতে বস্তুবোৰ এক্সপ্ল'ৰ কৰক। চ' এতিয়া এইখন দোকানলৈ আহোঁ, কি কি আছে চাওঁ। চ' এইবোৰ চাব পাৰে, গিফ্ট বক্স আছে, ফটো ফ্ৰেম আছে। চ' এইবোৰ পেন হয়, তাৰপিছত বস্তু থোৱা আপোনাৰ পেন চেন বস্তু থোৱা আপোনাৰ বক্সো আছে। চ' আগলৈ আৰু কিবা কিবি দেখা পাব। চ' মানুহো আহিছে, ইয়াতে বহুতে এক্সপ্ল'ৰ কৰি আছে। এইবোৰ কাপোৰ থোৱা বেগ বা বস্তু চস্তু নিয়া সৰু সৰু এইবোৰ ডায়েৰী দেখিব পাৰিছে আপোনালোকে, হাতেৰে বনোৱা হয়। পেজবোৰতো পেপাৰেই হয়, বাট বাকী ফ্ৰেম চ্ৰেমবোৰ হাতেৰে বনায়, এইবোৰ হেণ্ডিক্ৰাফ্ট বস্তু। এইবোৰ পেন হয় আপোনালোকে চাব পাৰে, এইবোৰ 10 টকা পাৰ পিচ, এইবোৰ 20 টকা পাৰ পিচ। এইপিনে ফাইল ফোল্ডাৰ দেখাইছে তেওঁ। চ' সেইটো কেণ্টিন হয়, সেইফালে আৰু ইনষ্টল আছে, আমি সেইফালে যাম। চ' এইটো আপোনালোকে দেখিব পাৰে। চ' এইটো চাওঁ কি হয়, এইটো কি লিখা আছে। চ' দেখিব পাৰিছে আপোনালোকে, ভিজিবল হৈছে চাগে ভালকৈ। চ' এইবোৰ গামোচা হয়, বোৱা গামোচা ধুনীয়াকৈ আছে, আপোনালোকে আহক। কম দামতে ভাল হয়, ৰিজনেবল প্ৰাইজত কিনি লৈ যাব পাৰিব, বিহু বতৰ আহি আছে যিহেতু। এইবোৰ হাতেদি বোৱা বেগ আছে ইয়াতে, হেণ্ডি বেগ, আপোনালোকে ফিমেলখিনি আহিব পাৰিব ইয়াতে। চ' এইটোবোৰ প্ৰথম মাটিদি বনোৱা। চ' মই এটা ইনষ্টাগ্ৰামত মই ভিডিঅ' দি থৈছোঁ। ৰিফ্লেক্টেড এপ মানে কি, ইয়াতে এটা মিৰৰ থাকিব। চ' তাৰে আগত আপোনালোকে যদি কিবা এক কৰে, তাৰপিছত ইয়াতে ফ্ৰেমত আপোনালোকে ষ্টেণ্ড কৰাব পাৰিব। সেইটো মিৰৰটো দেখা পাইছে চাগে। চ' এতিয়া আমি ইয়াৰ ভিতৰত সোমাবলৈ চাওঁ কি আছে ভিতৰত। চ' এইবোৰ কাঠৰ বনোৱা বস্তু, এইবোৰ কাপোৰ আছে হোলচেল ৰেটত, হাতৰ বোৱা, বহুত কম প্ৰাইচতে আছে, ৰিজনেবল প্ৰাইচত। আপোনালোকে আহি পেলাই চাওক, বিহু বতৰত আপোনালোকে কাৰোবাক কিবা দিলেও ইয়াতে দিব পাৰিব। ধুনীয়া লোকেশ্যনত আছে, গড় চুকতে।
চ' সেইবোৰ ডলা চলা দেখিলে এইবোৰ কাঠৰে চেয়াৰ টেবুল আছে, চ' এইবোৰ চব বাঁহ বেতেৰে বনোৱা হয়। এতিয়া আমি অলপ দেৰিৰ পিছত সেই হেৰি ঘৰটোত সোমাবলৈ চেষ্টা কৰিম। চ' এইবোৰ আমাৰ কালচাৰ হয়, চাই লওক আপোনালোকে। মানুহে যিমানে যিমান এডভান্স হৈ নাযায় কিয় আমাৰ কালচাৰ আমাৰ এইবোৰ কেতিয়াও পাহৰিব নালাগে। চ' এইটো ধুনীয়াকৈ আপোনালোকে ক'ব পাৰে, এটা মিউজিয়ামো হয়। চ' এই মিউজিয়ামটোত আপোনালোকে আহিব ফেলে চাবও পাৰে আমাৰ পুৰণি কালৰ কেনে কি বস্তুবোৰ ইয়াতে ধুনীয়াকৈ সজাই ৰাখিছে। চ' এইবোৰ আমাৰ সংস্কৃতি হয়, ইয়াতে ধুনীয়াকৈ সজাই ৰাখিছে। ইয়াতে আহক আপোনালোকে ৰাইজসকল আৰু উপভোগ কৰক কেনেকুৱা কি হয় এক্সপ্ল'ৰ। চ' এইখিনি বিভিন্ন ধৰণৰ টুপি আছে, সেইবোৰ চাব পাৰে আপোনালোকে। চ' একো নাই। আৰু এইবোৰ কাপোৰ আছে আগৰ দিনৰ পুৰণা, এইবোৰ বহা চিয়াৰ আগৰ দিনৰ। চ' এইবোৰ ডাঙৰ পাচি চাচি চব আছে ইয়াতে। আরে গর ভাই, ছোটা গর কেমছো? সো ইয়াতে আপনাদের বাঁহ বেতেরে বনোয়া মন্দির গোসাই থাপনাও পাব, আর বহুত কিবা কিবি আছে। সো এটা আপনাদের এয়ারপোর্ট যাওয়ার রাস্তাটো ফেলে পড়ে, গড় চুকর বাদ যাওয়া অল্প আহিকে পাই যাব আপনাদের। সো এটা আমি বাইরে ওলাই যাচ্ছ। সো এইফালে কি আছে চাও, এইবার চাক বোয়া গাম চামচা আছে, চাদর মেখেলা সব পাব আপনাদের। চ' এতিয়া এইপিনে চাওঁ কি আছে, এইফালে বহুত বস্তু আছেচোন বাঁহ বেতৰ। আৰু কি আছে, আচ্ছা এই তাঁতশালো আছে ইয়াতে বোৱাব, কাপোৰ বোৱাব কাৰণে। বা বহুত ঘূৰিলোঁ দেই, ইমান এইবোৰ দেখাই নাছিলোঁ। এতিয়া ভোক লাগিছে, চ' ফটাফট খাবলৈ যাওঁ। কি আছে আজি ইয়াতে নাই চাওঁ কেণ্টিনলৈ। এতিয়া কিবা ৰেষ্টুৰেণ্টৰ নাম এটা ফুড বক্স ক্লাব। চ' ইয়াতে কি কি আছে, ব্ৰেকফাষ্টত ৰ'লছ, ম'ম'জ, চীজ ম'ম'জো পাব, চিকেন চ' আপোনালোকে চাব পাৰে মেনুখন। চ' ষ্টাৰ্টাৰো আছে, পৰ্ক ড্ৰাই ফ্ৰাই আছে, চুপ আছে, নুডলছ, ৰাইচ, চাইনিজ গ্ৰেভি, ইণ্ডিয়ান গ্ৰেভি, আৰু কি কি। চ' এইখিনি ৰেষ্টুৰেণ্টৰ ডিটেইলছ আপোনালোকে স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে, এড্ৰেছটো চাব পাৰে। এইবোৰ কয় আৰ্ট, গুৱাহাটীত ক'ৰবাত দেখা পাব এনেকুৱা, আৰু মেইন চিটিতে। চ' গড়চুকৰ এয়াৰপৰ্ট যোৱাৰ ৰাস্তাটো পামহি ঘৰৰ ফালে আহি যাব। চ' এতিয়া এই ৰুমৰ ওপৰৰ ফালে যাওঁ, ওপৰৰ ফালে কি আছে চাওঁ আহক বলক। লেটছ এক্সপ্ল'ৰ, ভাগ লাগি গ'ল দেই ওপৰত উঠোঁতে। মই এইখিনি এইকাৰণে ভিডিঅ'টো কাটি দিছোঁ। অ' শ্বিট মেন, মজা জেগাচোন।
আর এটা পার্টি সার্টি করে বলে ভালো লাগবে। ও পার্টি মানে পিকনিক পার্টি রে, বেলে বুঝ না ভাই। ওয়াও ধুনিয়া হয় লোকেশনটা। আজি ভিডিওটো এইখিনিয়ে থাকিলে আৰু, তো সামগ্ৰীছো আশা কৰিছো আপোনালোকে লাইক শ্বেয়ার সাবস্ক্রাইব কৰি দিব আৰু ভিডিওটো কোনটে কিবা যদি ভুল চলে ক্ষমা কৰি দিব, একো ভুল নধৰিব আৰু যিমান পাৰে সেনেকৈ আপোনালোকে মৰম দি যাব। থেংক ইউ।